গাড়ীখন আধা ৰাস্তাত ব্ৰেকডাউন বহুত চেষ্টা কৰিলোঁ কিন্তু এতিয়াও ষ্টাৰ্ট কৰিব পৰা নাই তো এতিয়া আমি গাড়ীখন লৈ যোৱাৰ ব্যৱস্থা কৰাই আছোঁ ৱৰ্কশ্বপলৈকে লাষ্ট টাইম পিছত দেখিব পাইছে গাড়ীখন ফুল টেংক আছে তো কাষ্টমাৰে জাষ্ট ফুল টেংক কৰাইছিলে মাত্ৰ 3-4 কিলোমিটাৰ আগত এতিয়া অলমষ্ট 11:30 বাজিছে তো গাড়ীখন অন ৰোডটো ঠিক কৰিব পৰা নাই কাৰণ এতিয়া আমি ৱৰ্কশ্বপ লৈ গৈ আছোঁ তো কৰি পেলাই নিব লগা হৈছে উপায় নাই এতিয়া গাড়ীখন এতিয়া আমি ট' কৰি লৈ যাই আছোঁ ফাইনেলি এতিয়া আমি ৱৰ্কশ্বপ পাই গ'লোঁ তো এতিয়া গাড়ীখন সোমাই থ'ম ইয়াতে গাড়ী হ'ল নিছান মাইক্ৰা ফাইনেলি আমি গাড়ীখনৰ কামটো আৰম্ভ কৰিছোঁ এতিয়া তো এটা বস্তু চেক কৰি আছোঁ গোটেইখিনি চেক কৰি মাৰ বাস গাড়ী এতিয়াও ষ্টাৰ্ট হোৱাৰ নাম লোৱা নাই তো গোটেইখিনি বস্তু A to Z চেক কৰাৰ পিছত ফাইনেলি আমাৰ ফিউল পাম্পত ডাউট আছে তো আমি এতিয়া ফিউল পাম্পটো খোলাই আছোঁ গাড়ীখন একচুৱেলি টুৰাৰ হয় মেঘালয় চ' কাষ্টমাৰ গুৱাহাটী গৈছিলে তো আধা ৰাস্তাত গাড়ীখন বেয়া হৈছে তো আমাৰ ৱৰ্কশ্বপৰ পৰা অলমষ্ট আপোনাৰ 10 কিলোমিটাৰমান হ'ব এতিয়া আমাৰ টেকনিচিয়ানে ফিউল পাম্প খুলি আছে এইটো আমাৰ গোটেই টেষ্ট কৰা হৈ গ'ল তো ফাইনেলি আমাৰ ফিউল পাম্পত ডাউট আছে এতিয়া ফিউল পাম্প খুলি আছে এতিয়া আমি গোটেইখিনি ফিউল ছাপ্লাই ডাইৰেক্ট কৰাই দিছোঁ তথাপিও দেখিছে গাড়ীটো জাৰ্ক লৈ আছে কাৰণ ফিউল পাম্পে প্ৰেছাৰ দিব পৰা নাই পিনে মই নাথাকোঁতে বেলেগ এখন গাড়ীত কাম কৰি আছিলোঁ আমাৰ টেকনিচিয়ানে নতুন ফিউল পাম্প ইনষ্টল কৰাই দিলে তো এতিয়া আমি গাড়ীখন টেষ্ট কৰিম ফাইনেলি এইপিনে আমাৰ গাড়ী ষ্টাৰ্ট হৈ গ'ল তো পিঠনা চাউণ্ড আহি আছে দেখিছে গাড়ীৰ পৰা তো আমি এতিয়া ছফ্টৱেৰ কামখিনি গোটেইখিনি কৰাই দি আছোঁ যেন ৰাস্তাত একো ধৰণৰ অসুবিধা নহয় আপোনাৰ যদি ডায়েগনচিছ ভাল হয় গাড়ীৰ প্ৰব্লেম 100% ছল্ভ হ'বই ঠিক তেনেদৰে আমাৰো এতিয়া প্ৰব্লেম ছল্ভ হৈ গৈছে তো গোটেইখিনি কাম হৈ গ'ল আমাৰ গাড়ীও ডান হৈ গ'ল এতিয়া আমি গাড়ীখন ডেলিভাৰী দি দিম তো আজিলৈ ইমানে লগ পাম নেক্সট এটা ভিডিঅ'ৰ সৈতে তো তেতিয়াহ'লে আমাৰ পেজটো ফ'ল' কৰি থ'ব